Madhurima. Agbarhaise Amritanjan Strong Double Power. Godrej Easy Winter Wash. Woolens kahe Ragroma Take It Easy. Rupa Tarido. Premium Thermals Pure Paribar ke liye. Acne Star Acneka Specialist. Hawkins Pressure Cooker. Unwanted 21 Days Garbh Nirodhak Goli. Lia Agarbatti. TVS Apache RTR. Indigo Floor Coat Paints. Flamingo. Aru Cycle Pure Agarbatti. Namaskar, Madhurima Anusthan Tile, Moi Rekhai Apnaluk Sokoluke Swagatam Janaisu, Priyo Dorshok, Khodai Thokar Dore, Aji Amar Hoite Ase Egoraki Bishesh Otithi, Aru Ajir Otithi Hoise Dispur Polyclinic, Aru Hospitaler Ostirok Bishesojjo, Dr. Nilim Kumar Deka. Teor Pora Aji Bohutu Kotha Apnalukeo Janibole Paribo, Gotike Dei Nokori Khunkale Amale Dial Korok, Amar Number Keta, Apunar TV Screenot Flash Hoi Ase. Etia Hok Okono Polom Nokori, Ajir Anusthan Tit, Ajir Otithik Swagatam Janao. Dr. Anusthan Tile Apnak Swagatam Janaisu. আৰু আমি পেইন সম্পৰ্কে আজি জানিম বিশেষকৈ বিখ সম্পৰ্কে জানিম বাত বিখৰ পৰা আৰম্ভ কৰিবলৈ বিচাৰিছো কমন প্ৰবলেম হসৰাসৰ হঘনাই শুনিবলৈ পোৱা যায় এনেকুৱা ধৰণৰ সমস্যা বা বাত বিখ সম্পৰ্কে শুনিবলৈ পোৱা যায় আৰু যিকোনো বিখকে আমি পটককে ধৰি লওঁ যে বাত বিখ বুলি এটা বাত বিখ আসলতে হয় কি আৰু লক্ষণবিলাক কেনেকুৱা হয় সেই বিষয়ে জানিবলৈ বিচাৰিম বাত বিখ আৰু অন্য বিখৰ এটা ডিফৰেন্স আছে মানে বাত বিখটো একচুৱেলি টু মাল্টিপল জয়েন্টস ইনভলভ হয় হাতৰ স্মল জয়েন্টস ইনভলভমেন্ট হয় ফোরি জয়েন্টস ইনভলভমেন্ট হয় আর এটু সিমেট্রিক্যাল হয় দুইখনত একেলগে হব জয়েন্টস বিলাক ফুলি যায় রঙা পড়ি যায় সেইবিলাক বাত বিখৰ লক্ষণ কিন্তু এনেই ধৰক এটা আঠুত বিখ হৈছে কেতিয়াবা কঁকালৰ বিখ হৈছে ভৰি আঙুলিৰ ওচৰত বিখ হৈছে সেইবিলাক সাধাৰণতে বাত বিখত নপৰিবও পাৰে নৰ্মেল আৰ্থ্ৰাইটিক পেচেণ্টছ যিবিলাক থাকে অস্টিঅ' আৰ্থ্ৰাইটিছ মানে ডিজেনেৰেটিভ চেঞ্জেছ যিবিলাক আঠুত হয় বা ফুটত হ'ব পাৰে গাউটি আৰ্থ্ৰাইটিছ যিটো গাউট পেচেণ্টৰ ইউৰিক এচিড থাকিলে হয় চ' সেইবিলাক এটা বেলেগ ছেক্টৰত পৰে বেলেগ ক্লাছিফিকেশ্যনছ বাত বিষটো টিপিকেলি এটা অটো ইমিউন ডিজিজ কিন্তু এইটো মানে জেনেটিক ছাচেপ্টেবিলিটি সাধাৰণতে থাকে কিছুমান মানুহৰ ফেমিলি বেকগ্ৰাউণ্ডতো থাকিব পাৰে আৰু এই ট্ৰিগাৰটো কিয় হয় তাৰ কিছুমান হাইপ'থেচিছহে আছে ধৰক এইবিলাক এইবিলাক কাৰণত বাত বিষ হ'ব পাৰে কেতিয়াবা কিছুমান ভাইৰেল ইনফেকশ্যনছ কিছুমান বেক্টেৰিয়েল ইনফেকশ্যনছ এইবিলাকে বাত বিষ প্ৰেচিপিটেট কৰিব পাৰে যে আমাৰ বডিৰ যিটো ইমিউন ছিষ্টেম সেই ইমিউন ছিষ্টেমটো এই ইনফেকশ্যনটোৰ কাৰণে কিছুমান অল্টাৰেশ্যনছ হয় চেঞ্জেছ আহে য'ত বডিটোৱে নিজৰ ছিষ্টেমটো মিছডাইৰেক্টেড হৈ যায় ধৰক আমাৰ বডিৰ ইমিউন ছিষ্টেমটোৱে আমাক প্ৰটেক্ট কৰিবৰ কাৰণে ফাইট কৰে এই ট্ৰিগাৰটোৰ কাৰণে এই ইনফেকশ্যনটোৰ কাৰণে ইনফেক্ট যিটো ইমিউন ছিষ্টেম সেইটো অল্টাৰ্ড হৈ যায় টোটেলি ডিৰেঞ্জড হৈ আমাৰ বডিৰ নিজৰ টিচুৰ এগেইনষ্টে ইট ষ্টাৰ্টছ ফাইটিং আৰু ডেমেজ কৰে নিজৰ বডিটোকে নিজে ডেমেজ কৰে ডেট ৰিজাল্টছ ইন এ ডিষ্ট্ৰাক্টিভ চেঞ্জেছ ইন দ্য জইণ্টছ এইটো ডিষ্ট্ৰাক্টিভ চেঞ্জেছবিলাক জইণ্টছত হয় আৰু সেইটোৱে বাত বিষৰ এটা মানে মূল কাৰণ এতিয়া বাত বিষ আৰু আন আন ধৰণৰ বিষৰ মাজত পাৰ্থক্যটো আপুনি অকণমান ক'লে এতিয়া জানিবলৈ বিচাৰিম যে বাত বিষ যিটো হয় সেইটো বয়সৰ লগত কিবা কথা আছে নেকি যে ইমানমান বয়সৰ পিছত সেনেকুৱা ধৰণৰ বিষবিলাক আৰম্ভ হ'ব পাৰে বা সেনেকুৱা একজেক্টলি সেনেকুৱা এজ ডেফিনেশ্যনছ বা হেৰি নাই দেই কিন্তু এটা কেটেগৰী অফ বাত বিষ আছে যিটো মানে ইট ষ্টাৰ্টছ আৰ্লি 16, 17, 18, 20 জুভেনাইল ৰিউমেটয়েড আৰ্থ্ৰাইটিছ বুলি কয় এইটো জুভেনাইল সেইটো সাধাৰণতে ছিংগল জইণ্টছত হ'ব পাৰে ধৰক আঁঠুত হ'ল কাৰোবাৰ মষ্ট কমনলি আঁঠুত হ'ব পাৰে বা যিকোনো এটা এংকল জইণ্টত হ'ল এলব'ত হ'ব পাৰে চ' সেইটো ইয়াং এজত হয় জুভেনাইল যিটো নৰ্মেল আমাৰ যিটো বাত বিষ সেইটো সাধাৰণতে এৰাউণ্ড 40 মানে 30-40 এইটোত মানে ৰিউমেটয়েড আৰ্থ্ৰাইটিছবিলাক দেখা পোৱা যায় ৰিউমেটয়েড আৰ্থ্ৰাইটিছৰ একচুৱেলি মানে আপুনি টিপিকেল কিছুমান চেঞ্জেছ দেখিব ধৰক জইণ্টছবিলাক দুখন হাতত একেলগে আৰম্ভ হ'ব ৰাতিপুৱা উঠি হাতবিলাক তেওঁ ক'ব যে মোৰ গাঁঠিটো মেলিব দিগদাৰী হয় ষ্টিফ হৈ থাকিব জইণ্টছবিলাক চাহৰ কাপটো তেওঁৰ বাকিবৰ কাৰণে প্ৰব্লেম হ'ব কেটলটো দাঙিবৰ কাৰণে তেওঁৰ প্ৰব্লেম হ'ব কফি মাগটো ল'লেও তেওঁ এটা ষ্টিফনেছ ফিল কৰিব ডোৰ নবছবিলাক খুলিবৰ কাৰণে তেওঁৰ পেইন ফিল কৰিব আৰু ইট নৰ্মেলি ষ্টাৰ্টছ ইন বোথ দ্য জইণ্টছ বোথ দ্য হেণ্ডছ চিমেট্ৰিকেল জইণ্টছবিলাক ফুলিব সেইকাৰণে ৰঙা পৰি যায় ফুলি যায় খুব ইনফ্লেমড টেণ্ডাৰ হয় বাত বিষত আৰু ইয়াত কিছুমান হাড়ৰ বাহিৰেও বাত বিষত কিছুমান বেলেগ ছিষ্টেমছ এফেক্ট হ'ব পাৰে
ধৰক লাংস এফেক্ট হ'ব পাৰে, চুলিত এফেক্ট হ'ব পাৰে, হেয়াৰ লছ হ'ব পাৰে, মানুহৰ এই জি আই ইনফেকশ্যনছ হ'লেও কেতিয়াবা মানে এনেকুৱা ধৰণৰ চিমটমছবিলাক প্ৰেচিপিটেট হ'ব পাৰে, আৰু ভাস্কুলাইটিছ হয়, ধৰক কিছুমান চেঞ্জেছ আপুনি ব্লাড ভেচেলছত আহে। আমি জানিম সেই চেঞ্জেছ চেঞ্জেছবিলাক কেনেকুৱা হয় জানিম। ফোন কল এটা লৈ ল'ব বিচাৰিছোঁ। হেল্ল' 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 হয় ক'ব, কোনে কৈছে? মই আপোনাৰ ৰাজুৱে কৈছোঁ। ৰাজু ক'ব, কি জানিবলৈ বিচাৰিছে? মোৰ মানে এক্সিডেণ্ট হৈছিলে, হৈ পেলাই মই হাতখন দুখ পাইছিলোঁ। কেতিয়াৰ কথা, কেতিয়া হৈছিলে এক্সিডেণ্ট? এইটো আপোনাৰ 3-4 বছৰ। হয়, এতিয়া কোনখন হাতৰ বিষ হৈ আছে? ইউনিফৰ্মিটি অফ মোশ্যনস বিলাক নাথাকিব জয়েন্টৰ, সেইকাৰণে পেইন ফিল কৰিব পাৰে, মানে এইটো ইনকংগ্ৰুয়েণ্ট জয়েন্টস যদি তেতিয়া হয়, বা ফ্ৰেকচাৰটো ভালকে সেট হোৱা নাই, বোনডাল জোৰা লগা নাই, নন ইউনিয়ন, ডিলেড ইউনিয়ন, এইবিলাক বহুত কাৰণ আছে এনেকুৱা পেইন হ'বৰ কাৰণে। কিন্তু কেতিয়াবা মানুহে হিষ্ট্ৰী এনেকুৱা দিয়ে যে মই দুখ পাইছিলোঁ আজি 10 দিন আগত, তেতিয়া বিষ নাছিলে, আজি হঠাৎ 5 দিনৰ পৰা মোৰ সাংঘাতিক বিষ। চ' এইটো মানে তেওঁলোকক আমি তেতিয়া এডভাইচ কৰিব লাগিব, কিছুমান ব্লাডৰ প্ৰফাইলটো চাব লাগে, ধৰক ইউৰিক এচিড চাব লাগিল, ইনফেকশ্যনছৰ কাৰণে কিবা ফেক্টৰ্ছ কিছুমান আছে, সেইবিলাক চাব লাগে। এই বস্তুটো মানে অলপ কেতিয়াবা মানে পিকচাৰখন অলপ মানে হেৰি হয়, মানে কণ্ট্ৰাডিক্টৰী হয় যে মইতো দুখ পাইছিলোঁ 7 দিন আগত ডক্টৰ, তেতিয়াতো মোৰ একো নাছিলে, আজি হঠাৎ খুব পেইন, জইন্টছৰ পেইন হৈছে। চ' দেট ইজ ডিফাৰেণ্ট আকৌ, সেইটো কোনোবা ধৰণৰ হয়তো সেইটো বাদ বিষৰো কেতিয়াবা আৰম্ভণি হ'ব পাৰে, তেওঁ মানিব নোখোজিব যে আজি মই দুখ পোৱাৰ কাৰণেহে হৈছে যেন লাগিছে, এনেকৈ ক'ব। চ' এইবিলাক থাকে, এইটোৰ কাৰণে কিন্তু তেওঁৰ পিছত এক্সৰে এখন কৰি তেওঁৰ ব্লাডৰ কিছুমান ইউৰিক এচিড এইবিলাক টেষ্ট কৰি চাব লাগিব, চাই পেলাই তেওঁ ডক্টৰ এজনক দেখালে তেওঁক ডেফিনেটলি পৰামৰ্শ দিব, হয়তো তেওঁক ফিজিঅ'থেৰাপি লাগিব পাৰে অকণমান, জইণ্টছবিলাক আকৌ হেৰি আহিবৰ কাৰণে অকণমান ফিজিঅ'থেৰাপি আহিব লাগিব পাৰে, কিছুমান এক্সাৰচাইজেছ দেখাই দিব, সেইবিলাক কৰিলে মানে হেৰি হ'ব। এতিয়া আহোঁ যে মহিলাসকলৰ ক্ষেত্ৰত দেখিবলৈ পোৱা যায়, একবাৰ যেতিয়া প্ৰসৱ হৈ যোৱাৰ পিছত বা ডেলিভাৰী হৈ যোৱাৰ পিছত প্ৰায়ে শুনিবলৈ পোৱা যায় যে মানে কঁকালৰ বিষ বা শোল্ডাৰৰ যিটো বিষ, কান্ধৰ বিষ তেনেকুৱা, বা পিঠিৰ বিষ, এনেকুৱা ধৰণৰ বিষৰ সমস্যা সঘনাই শুনিবলৈ পোৱা যায়, সেইটো কিহৰ কাৰণে হয়? আচলতে প্ৰেগনেঞ্চি ইটছেল্ফ, এই প্ৰেগনেঞ্চিৰ যিটো ষ্টেজ, সেইটো এটা হাইপ'কেলচিমিয়াৰ ষ্টেজ আহি যায়, মানে কাৰণ বডিৰ ৰিকুৱাৰমেণ্ট বহুত বাঢ়ি যায়, বেবিও থাকে পেটত, চ' কেলছিয়াম এণ্ড ভিটামিন ডি ডেফিচিয়েঞ্চি আমাৰ খুব হয়, সেইখিনি সময়ত আমি খুব প্ৰচুৰ পৰিমাণে আমি কেলছিয়াম ছাপ্লিমেণ্টছ দিব লাগে, ভিটামিন ডি ছাপ্লিমেণ্টছ দিব লাগে, সেইবিলাক নোহোৱাৰ কাৰণে সাধাৰণতে নৰ্মেল যিখিনি আমি ডায়েটেৰে পাওঁ সেইটো নাপায়। যিবিলাক পেচেণ্টে ডক্টৰছৰ লগত কনষ্টেণ্ট টাচ থাকে তেওঁলোকৰ হয়তো প্ৰেছক্ৰিপশ্যনছখনত সেইবিলাক চব থাকিব, কিন্তু যিবিলাক হোম ডেলিভাৰী হয় বা যিবিলাকে ডক্টৰৰ লগত চেকআপ ইমান নাথাকে সেইবিলাকৰ কিন্তু খুব বেছিকৈ হয়, আৰু সেইটোৰ কাৰণে আপুনি কিছুমান টেষ্ট কৰিব লাগে, পোষ্ট প্ৰেগনেন্সি বোন মিনাৰেল ডেন্সিটি এইবিলাক চাই ল'লে, কেলছিয়ামৰ ডেফিচিয়েঞ্চি, ভিটামিন ডি ষ্টেটাছটো এবাৰ চাই ল'লে, চোৱাৰ পিছত এইটো মানে আপুনি ট্ৰিট কৰিব পাৰি, কেলছিয়াম আৰু ভিটামিন ডি ছাপ্লিমেণ্টছ দিলে, আৰু কেতিয়াবা অকণমান ফিজিঅ'থেৰাপি লগা হয় বেক পেইনৰ কাৰণে, সেইবিলাক কৰিলে কিন্তু এই বস্তুটো কমি যায়। আৰু যিহেতু বেবীৰ ৰিকুৱাৰমেণ্টছো থাকে, ব্ৰেষ্ট ফিডিং মাদাৰৰ কেলছিয়াম ৰিকুৱাৰমেণ্টছটো অলমষ্ট বহুত বেছি হৈ যায়, নৰ্মেল মানুহৰ যদি 800 লাগে, ব্ৰেষ্ট ফিডিং উইমেনৰ এৰাউণ্ড 1200 মিলিগ্ৰামছ লগা হয়, চ' এই বস্তুবিলাক সাধাৰণতে ৰিকুৱাৰমেণ্টবিলাক ফুলফিল নহয়, তেতিয়া এই বস্তুটো আহে, বা বহুতে নেগলেক্ট কৰে, কেলছিয়ামটো হ'ব খাম, বেলেগ মেডিচিনছবিলাক বেছিকৈ খাব, ধৰক কেলছিয়ামটো মিছ হৈ যায়, আৰু কেতিয়াবা সেইবিলাক ষ্টেজত আইৰণ ডেফিচিয়েঞ্চিও থাকে, হিমগ্ল'বিনটো ব্লাডত কমি যায়, চ' সেইবিলাকেও কিন্তু গাত ইউ উইল ফিল লেথাৰ্জিক ফিল হ'ব, ফেটিক ফিল হ'ব, বিষ ফিল হ'ব, চ' এই কণ্ডিশ্যনছবিলাক ছিংগল আউট কৰিব লাগিব, আপুনি আইডেণ্টিফাই কৰি এইটো ট্ৰিট কৰিব লাগে, গতিকে অকণমান যত্ন ল'ব লাগিব নিজৰ ক্ষেত্ৰত। অকণমান ধৰক কেলছিয়াম আৰু ভিটামিন ডি ইনটেকটো খুব বেছি বঢ়াব লাগিব, আৰু সেইবিলাক ডায়েটেৰে সাধাৰণতে মেকআপ নহয়, কিন্তু অকল ডায়েটত মেকআপ নহয়, ডায়েটৰী চ'ৰ্চ যিটো কেলছিয়াম এণ্ড ভিটামিন ডিৰ, সেইবিলাক আমাৰ অসমৰ এইটো ডায়েটত ইমান বেছি নাথাকে, ইণ্ডিয়ান ডায়েটছত এইবিলাক মানে ধৰক যিটো মেডিটেৰেনিয়ান ডায়েট বুলি কয়, বা যিটো আমাৰ চি ফিছ, সাগৰীয়া মাছ, ছালমন, মেকাৰেল, টুনা, এইবিলাক ডিজ আৰ ৰিচ চ'ৰ্চ, বা মানে পৰ্ক, বিফ,
এবলা ক্যালসিয়াম ভিটামিন ডি এর খুব রিচ সোর্স কিন্তু এবলা সাধারণত ইমান বেশি খোয়ানো হয় সো আমার মানে গ্রিন ভেজিটেবলস বা সিরিয়ালস বা ব্রোকলি এবলা মানে চিজ নাটস মিল্ক মিল্ক প্রোডাক্টস মানে আমার ওয়ালনাটস বাদাম আলমন্ডস এবলা এবলা আমার কম্পেনসেট করিব লাগে এবলাকেরই আমি মেকআপ করিব লাগে বাট স্টিল এই তথাপিও এটু মানে মেকআপ নহয় গই সো ডিউরিং প্রেগনেন্সি এন্ড পোস্ট প্রেগনেন্সি ইউ হ্যাভ টু টেক সাপ্লিমেন্টখিনি ল'ব লাগে খুবেই প্ৰয়োজনীয় আমি কথা পাতিম আৰু জানিম বিষৰ বিষয়ে কিন্তু এইখিনিতে বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতেই পুনৰ উভতি আহিম পাতিম আৰু বহুতো কথা কলৈ কোনা যাব চাই থাকক মাধুৰিমা বিৰতিৰ পিছত পুনৰ স্বাগতম জনাইছোঁ অনুষ্ঠানটিত আজি আমাৰ সৈতে আছে দিছপুৰ পলিক্লিনিক আৰু হস্পিটেলৰ অস্থিৰোগ বিশেষজ্ঞ ডক্টৰ নীলিম কুমাৰ ডেকা আহক তেওঁৰ সৈতে পুনৰ কথা পাতোঁ হয় আমি বিষৰ বিষয়ে যেতিয়া জানি আছোঁ অস্থিঅপৰোচিছ খুব বেছিকৈ শুনিবলৈ পোৱা যায় টাৰ্মটো গতিকে সেই টাৰ্মটো বা সেই বেমাৰটো কি সেই বিষয়ে আপোনাৰ পৰা জানিম কিন্তু তাৰে আগতে ফোন কল এটা আহিছে লৈ ল'ব বিচাৰিছোঁ ডক্টৰ হেল্ল' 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 হয় সংযোগ বিচ্ছিন্ন হৈছে পুনৰ আহিছোঁ অস্থিঅপৰোচিছ যিটো সুধিছিলোঁ আপোনাৰ অস্থিঅপৰোচিছটো এনে এটা বেমাৰ য'ত মানে আমাৰ বনৰ যিটো মানে কেলছিয়ামৰ যিটো ঘনত্ব বনত সেই বস্তুটো পাতলা হৈ যায় দ্য বোন ডেঞ্চিটি দ্য কেলছিয়াম ডেঞ্চিটি ইন দ্য বোনছ ডিক্ৰিজেছ বোন মাছটো মানে কমি যায় মানুহৰ গাত এইটো সাধাৰণতে খুব কমনলি এল্ডাৰলি মাইকী মানুহৰ হয় অস্থিঅপৰোচিছ দুই ধৰণৰ থাকে টাইপ ওৱান টাইপ টু এবিধ হ'ল চেনাইল অস্থিঅপৰোচিছ এবাৰ এবিধ হ'ল যিটো মাইকী মানুহৰ তাত হয় পোষ্ট মেন'পজেল অস্থিঅপৰোচিছ চেনাইল অস্থিঅপৰোচিছটো মতা মানুহৰো হ'ব পাৰে মাইকী মানুহৰো হ'ব পাৰে আমি জানিম সেই বিষয়ে পুনৰ ফোন কল এটা আহিছে হেল্ল' হেল্ল' নমস্কাৰ কোনে কৈছে ক'ব দীপাংকৰ কি জানিবলৈ বিচাৰিছে হয় মোৰ মানে এইচ এল এ ডি 27 এইটো পজিটিভ আছে যোৱা প্ৰায় 17 বছৰমান ধৰি মই এংকাইলজিং স্পণ্ডেলাইটিছত ভুগি আছো মাজে মাজে যেতিয়া পেইন হয় তেতিয়া মই ফিজিঅ'থেৰাপি লওঁ আৰাম পাওঁ আৰু মই এতিয়া চেজো বুলি এটা মেডিচিন লৈ আছো সেইটো লৈ থাকিম নে এইটো বেছিদিন লৈ থাকিলে কিবা অসুবিধা হ'ব নেকি তাকে জানিব বিচাৰিছিলোঁ তেখেত যিহেতু এংকাইলজিং স্পণ্ডেলাইটিছৰ মানে পেচেণ্ট এইটো তেওঁক ডিফাইন কৰা হৈছে সেই কেটেগৰিটো চ' যেতিয়ালৈকে তেওঁ ডিজিজ এক্টিভিটিবিলাক থাকিব তেওঁ চেজোটো কণ্টিনিউ কৰিয়ে থাকিব লাগিব আৰু ডিজিজ এক্টিভিটিটো বন্ধ হ'লেও আপুনি চেজোটো বন্ধ কৰিব নালাগে সাধাৰণতে কাৰণ এইটো এৰাৰ পিছত আকৌ ৰিলেপ্স হৈ যায় বহুত আৰু সেনেকুৱা ছাইড এফেক্টছ যিটো চেজৰ পৰা হ'ব ডেট ইজ লেছ দেন দ্য ডেমেজ ডেট উড অকাৰ ইফ ইউ ষ্টপ চেজো চ' ইয়াৰ আপুনি যদি কম্পেয়াৰ কৰে চেজো ল'লে মোৰ এইখিনি ছাইড এফেক্টছ হৈছে কিন্তু ডিজিজটো যদি গাত আহে সেইটো নোখোৱাৰ কাৰণে তাৰ যিটো ডেমেজ হ'ব জইণ্ট ডিষ্ট্ৰাকশ্যন হ'ব ডেট ইজ মোৰ ছিভিয়াৰ চ' আপুনি চেজোটো কণ্টিনিউ কৰিব লাগিব আৰু চেজত যিহেতু ৰেছপণ্ড কৰিছে ইটছ গুড ছাইন খালি লগত আপুনি অকণমান চুইমিং এক্সাৰচাইজেছ মৰ্ণিং ৱাক ষ্ট্ৰেচিং এক্সাৰচাইজেছ য়োগা এইবিলাক কৰি থাকিলে ইট গিভছ ইউ এ মোৰ ফাংচনেল আপোনাৰ জইণ্টছবিলাক বেছি ফাংচনেল হয় মবিলিটি আহে বাট ষ্ট্ৰেচিং এক্সাৰচাইজ চুইমিং এণ্ড য়োগা এইবিলাকে খুব হেল্প কৰে কিন্তু এংকাইলজিং স্পণ্ডেলাইটিছত বিচাইজ ড্ৰাগছ আৰু তেখেতে কি কৈছে চেজোটো তেওঁ কণ্টিনিউ কৰি থাকিব লাগে আৰু কেতিয়াবা যদি চেজো খাই থাকিলেও ডিজিজ এক্টিভিটিটো ৰিলেপ্স হয় ধৰক আকৌ হয় তেতিয়া কিছুমান বেলেগ কেটেগৰি অফ ড্ৰাগছ আছে DMARD এইটো ক্লাছত তেওঁ অলৰেডি আছে চ' কিছুমান ডিজিজ আকৌ বেলেগ কিছুমান ড্ৰাগছ আছে এইটো নতুন ড্ৰাগছ ইমিউনো মডুলেটৰ্ছ চ' সেইবিলাক ল'ব লগা হ'ব পাৰে সেইবিলাকৰ ৰিজাল্টছবিলাক আৰু বেছি ভাল আৰু কিন্তু সেইটো সাধাৰণতে দেৰিকৈ ষ্টাৰ্ট কৰা যায় যাৰ মানে এইবিলাকত ইমান বেছি ৰেছপঞ্চ নহয় তেতিয়া সেইবিলাক দিব লাগে সেইবিলাক মানে ডিজিজটোৱে পূৰা ৰেমিশ্যন আনি দিয়ে ৰেমিশ্যন ইজ এ চেন্স ডিজিজ এক্টিভিটিটো গাত নাথাকে আৰু ৰেমিশ্যনটো যিমান দিন থাকে ধৰক কিছুমানৰ এইটো ড'জেছ আছে 3টা ড'জ 6টা ড'জেছ সেইটো এটা চাইকেল লোৱাৰ পিছত ৰেমিশ্যনত গুচি যায় পেচেণ্টটো কিছুমানে আমাক সোধে যে এইটো আকৌ ল'ব লাগিব নে নেলাগে পিছত লাইফ টাইমৰ কাৰণে হৈ গ'ল নেকি নহয় সেনেকুৱা নহয়
আকৌ যদি ৰিলাপ্স হয় তেতিয়া আপুনি সেই সাইকেলটো আকৌ কন্টিনিউ কৰিব লাগে কিন্তু সেজো এজ অফ নাও হি শুড কন্টিনিউ সেজো খাই থাকিব আমি পুনৰ আহিছো বিষয়টোলৈ পুৰুষ আৰু মহিলা দুটাৰ ক্ষেত্ৰত ভিন ভিন ধৰণৰ অস্টিওপৰোসিস বেমাৰৰ কথা পাতি আছিলো মই কলো আপোনাক অস্টিওপৰোসিস সেনাইল অস্টিওপৰোসিস এটা আছে যেটো বয়স ৰিলেটেড হয় আৰু এটা পোষ্টমেনোপজাল অস্টিওপৰোসিস যেটো মাইকী মানুহৰ সাধাৰণতে আফটাৰ পেৰিমেনোপজাল পিৰিয়ড মানে মাহেকীয়া বন্ধ হোৱাৰ ঠিক সেই সময়খিনিত বস্তুটো হয় সেইখিনি সময়ত মানে গাত আমাৰ ইষ্ট্ৰোজেন হৰমনটো বহুত কমি যায় চ' আমাৰ গাত যিটো কেলছিয়াম এবজৰ্পশ্যনৰ কেপাচিটি আৰু কেলছিয়ামত বনত কেলছিয়ামটো জমা কৰাৰ যিটো কেপাচিটি ডেট হৰমন হেজ এ ৰোল টু প্লে চ' সেইটো ছাডেন ডিপ হোৱাৰ কাৰণে আৰু বডি গ'জ ইন টু এ মুড ৱেৰ ইয়ৰ কেলছিয়াম ডাজেণ্ট গেট ডিপজিটেড ইন দ্য বোন আৰু ইয়াৰ এবজৰ্পশ্যনটোও কমি যায় চ' ইউ লেণ্ড আপ ইন অষ্টিঅ'পৰোছিচ আৰু মতা মানুহৰ যিটো অষ্টিঅ'পৰোছিচ হয় ইট ইজ এজ ৰিলেটেড আৰু সেইটো সাধাৰণতে হয় যাৰ ধৰক যিবিলাক স্মকাৰ্ছ এলকহলিক ছেডেণ্টৰী লাইফ ষ্টাইল যোনে এক্সাৰচাইজ নকৰে অকণমানো আৰু ইনড'ৰ হেবিট যাৰ বেছি মষ্ট অফ দ্য টাইম দে আৰ ইনচাইড অফিচত গৈ কামত থাকে দিনটো নোলায় অফিচৰ পৰা ছানশ্বাইন এক্সপ'জাৰ নাই তেওঁলোকৰ এই অষ্টিঅ'পৰোছিচটো খুব বেছি হয় মতা মানুহ এলকহল এণ্ড দিছ স্মকিং হেজ গ্ৰেট ৰোলছ ইন অষ্টিঅ'পৰোছিচ ইন মেন ইন ক্ৰিয়েটিং অষ্টিঅ'পৰোছিচ আমি সেই বিষয়ে জানিম এলকহল আৰু স্মকিঙে কেনেকুৱা ধৰণৰ কি কি সহায় যোগায় অষ্টিঅ'পৰোছিচৰ ক্ষেত্ৰত হোৱাৰ ক্ষেত্ৰত বেমাৰটোৰ ক্ষেত্ৰত কিদৰে অৰিহণা যোগায় আমি সেই বিষয়ে জানিম কিন্তু পুনৰ বিৰতি এটা লোৱাৰ সময় হৈছে প্ৰিয় দৰ্শক এইখিনিতে সময় হৈছে পুনৰ চমু এটি বাণিজ্যিক বিৰতিৰ বিৰতিৰ পিছতে উভতি আহিম পাতিম বহুতো কথা ক'লৈ গৈ নাযাব চাই থাকক মাধুৰিমা বিৰতিৰ পিছত মাধুৰিমাৰ সেই অংশলৈ স্বাগতম জনাইছোঁ আমাৰ সৈতে আজি অনুষ্ঠানটিত আছে অস্ট্ৰিঅ' বিশেষজ্ঞ ডক্টৰ নীলিম কুমাৰ ডেকা আহক তাৰ সৈতে পুনৰ কথা পাতোঁ হয় এতিয়া বেমাৰটোৰ বিষয়ে আমি জানিলোঁ বহুখিনি কথা আমি জানিম যে বেমাৰটো নিৰাময় হ'বৰ কাৰণে বা ভাল পাবৰ কাৰণে কি কৰিব লাগে চিকিৎসা পদ্ধতিত কেনেকুৱা কেনেকুৱা ধৰণৰ কি কি এভেইলেবল আছে প্ৰথম অষ্টিঅ'পৰোছিচ তেওঁৰ হৈছে নে নাই সেইটো আমি আইডেণ্টিফাই কৰিব লাগিব আমি উলিয়াব লাগিব পেচেণ্টজন ধৰক আহিলে কি কি লক্ষণ হৈছে তেওঁৰ কিছুমানে সাধাৰণতে মষ্ট অফ দ্য টাইম মাইকী মানুহে কয় যে মোৰ কঁকালৰ বিষ কান্ধৰ বিষ এই হিপছ থাইজ এইবিলাক খুব বিষাই থাকে বহিলে উঠিব দিগদাৰি পাওঁ আৰু ডেটছ দোজ আৰ দ্য চাইন্স অফ অষ্টিঅ'পৰোছিচ মানে আপোনাৰ জইণ্ট পেইনছবিলাক গোটেই গাত মানে বডি একেটা আৰম্ভ গোটেই গাৰ বিষ মানে অভাৰঅল জেনেৰেলাইজ বডি বিষ তেতিয়া সেইবিলাকৰ আমি অলপ বোন মিনাৰেল ডেন্সিটিটো টেষ্ট কৰিব লাগে ভিটামিন ডি কেলছিয়াম এইবিলাক অলপ টেষ্ট কৰিব লাগে কিছুমান মাৰ্কাৰ্ছ আছে এলকলাইন ফাস্পেটিজ এইবিলাক আমি টেষ্ট কৰোঁ টেষ্ট কৰি ইফ ইউ ফাইণ্ড আউট দেট শ্বি ইজ অষ্টিঅ'পৰোছিচ আমি প্ৰথমতে তেওঁক আমি কিছুমান লাইফষ্টাইল মডিফিকেশ্যনছ আমি দিব লাগে ধৰক তেওঁৰ ফাৰ্ষ্ট শ্বি হেজ টু স্পেণ্ড এজ লিটল টাইম ছানশ্বাইন এক্সপ'জাৰটো ফাৰ্ষ্ট আমি দিব লাগিব তেওঁ অকণমান ছানশ্বাইন ৰাতিপুৱা ল'বই লাগে সাধাৰণতে 5 to 10 minutes আৰ্লি মৰ্ণিং যিটো ছানশ্বাইন হয় আৰু তেওঁৰ ফুড হেবিটছটো অল্টাৰ কৰিব লাগে অভাৰৱেইট যিবিলাক পেচেণ্ট তেওঁলোকে ৱেইট লছ কৰিবৰ কাৰণে ট্ৰাই কৰিব লাগে আমি আৰ্থ্ৰাইটিছৰ কথা কৈ থাকোঁতেও আপোনাক মই এইটো ক'ব পাহৰিছোঁ সেইটো যে অবেচিটি হ'লেও মানে যিবিলাক মানুহৰ খুব বেছি শকত দেই আৰু যিবিলাক মানুহৰ খুব বেছি গাট ইনফেকশ্যনছ হৈ থাকে সেইটো আনৰিলেটেড মই এনেই কৈ দিছোঁ জাষ্ট ফৰ দ্য নলেজ যে সেইবিলাক মানুহো প্ৰ'ন ফৰ অষ্টিঅ'পৰোছিচ মানে ৰিউমেটয়েড আৰ্থ্ৰাইটিছ এই তেতিয়া আপুনি ৰিউমেটয়েড আৰ্থ্ৰাইটিছ কৈ থকাৰ কাৰণে চ' অবেচিটি ইটছেল্ফ এনাদাৰ কজ অফ অষ্টিঅ'পৰোছিচ দেই খুব শকত হেৰি মহিলাবিলাকৰ বা মতা মানুহবিলাকৰ অষ্টিঅ'পৰোছিচ চান্সেছটো বেছি থাকে বিকজ এই হৰমন ৰিলেটেড সেইটো চ' সেইটো নহ'বৰ কাৰণে ইউ হেভ টু লুজ ৱেইট আৰু কেলছিয়াম ভিটামিন ডি ছাপ্লিমেণ্ট ডায়েট লাগিব এক্সাৰচাইজ লাগিব আৰু দেন কামছ অষ্টিঅ'পৰোছিচৰ মেডিচিনছ অষ্টিঅ'পৰোছিচৰ মেডিচিনছ কিছুমান আছে বেলেগ বেলেগ কেটেগৰিজৰ ড্ৰাগছ আছে কিছুমান ড্ৰাগে কেলছিয়াম এবজৰ্পশ্যনটো আমাৰ পেটত যিখিনি আমি কেলছিয়ামছ খাওঁ ফুডৰ লগত সেইখিনি এবজৰ্পশ্যন হোৱাটো বঢ়ায় কিছুমানে বনৰ পৰা কেলছিয়ামটো ওলাই নাহিবৰ কাৰণে এতিয়া আমাৰ বডিত এটা কণ্টিনিউৱাছ প্ৰচেছ চলি থাকে কেলছিয়াম জমা হোৱা আৰু কেলছিয়াম ওলাই অহা সেই প্ৰচেছটো ষ্টাৰ্ট যে হয় এটা বয়সৰ পিছত ওলাই অহা ৰেটটো খুব বাঢ়ি যায় জমা হোৱা ৰেটটো খুব কমি যায় দিছ ৰিজাল্টছ ইন অষ্টিঅ'পৰোছিচ চ' ড্ৰাগছবিলাকে এই দুটা ষ্টেজতে ইণ্টাৰফিয়াৰ কৰে এটাই বনৰ পৰা কেলছিয়াম ওলোৱাটো বন্ধ কৰি দিয়ে এণ্টি ৰিজৰ্ভটিভ ড্ৰাগছ বুলি কয়
আৰু এটাই বোনত ক্যালসিয়ামটো জমা কৰাত সহায় কৰে ঠিক আছে যেনেকুৱা ক্যালসিটানিন আছে হেতু এটা ক্লাস অফ ড্রাগস এটা ক্লাস অফ ড্রাগস আছে ধৰক আমাৰ জলেনড্রনিক এসিড ইভানড্রনিক এসিড এইবিলাক মেডিসিনস যিবিলাকে এন্টি রিজর্ভটিক বোনৰ পৰা ক্যালসিয়ামটো উলাই অহাটো বন্ধ কৰে নিউ ক্যাটেগরি অফ ড্রাগস যেটো মানে টেরিপ্যারাটাইড হেতু বোনত ক্যালসিয়ামটো জমা কৰাত সহায় কৰে হেতু এক্সপেন্সিভ হৈ যায় অকমান বাট পেটত লব লাগে ইনসুলিনৰ নিচিনাকে বহুত পেচেন্টছে আজিকালি লয় আৰু সেইটোৰ এটা টাইম পিৰিয়ড আছে কিন্তু ইউ কেনট কণ্টিনিউ ফৰ ভেৰি লং পিৰিয়ড ছমাহ এটা লাইফ স্পেনত এজন মানুহে ছমাহ ল'ব পাৰে সেই দৰৱটো চ' সেইবিলাক মেডিচিনছ আপুনি ষ্টাৰ্ট কৰিব লাগিব অষ্টিঅ'পৰোছিছ প্ৰচেছটো ইজ এ লং প্ৰচেছ আৰম্ভ হৈ পেলাই ছিমটমছ হোৱালৈকে বহুত সময় লাগে ঠিক তেনেদৰে এইটো ৰিজাল্টছখিনি আপুনি পাবৰ কাৰণেও মেডিচিনছৰ পৰা অষ্টিঅ'পৰোছিছটো নৰ্মেলত আহিবৰ কাৰণেও বহুত সময় লাগে মিনিমাম আপোনাৰ থেৰাপিটো টু টু থ্ৰী ইয়াৰ্ছ চলিবই লাগিব মানে ট্ৰিটমেণ্টৰ চাইকেলবিলাক চ' সেইবিলাক কৰি থাকোঁতে থাকোঁতে লাহে লাহে তেওঁৰ ইম্প্ৰুভমেণ্ট আহে বনত আৰু এক্সাৰচাইজ ৱেইট ট্ৰেইনিং এইবিলাক কৰিলেও আইচমেট্ৰিক এক্সাৰচাইজ বা নৰ্মেল যিবিলাক মৰ্নিং ৱাক ষ্ট্ৰেচিং এক্সাৰচাইজ এইবিলাকেও অষ্টিঅ'পৰোছিছ প্ৰিভেণ্ট কৰাত বহুতখিনি হেল্প কৰে বিকজ এইবিলাকত মানে বনত চাৰ্কুলেশ্যনছটো বঢ়াই দিয়ে আৰু দিছ উইল হেল্প ইন বন ৰিমডেলিং সেইবিলাকে মানে সেইকাৰণে এক্সাৰচাইজ হেজ এ ডেফিনেট ৰোল ইন অষ্টিঅ'পৰোছিছ গতিকে শাৰীৰিক যিটো কচৰত সেইটো খুবেই প্ৰয়োজন দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট আজিকালি সেইটো নহ'লে মানে বহুতো দেখাও গৈছে চেডেণ্টেৰী লাইফষ্টাইলৰ কাৰণে ডায়েবেটিছটো এলাৰ্মিংলি বাঢ়ি গৈছে এতিয়া হয় আপুনি মেদবহুলতাৰ কাৰণেও বিভিন্ন ধৰণৰ সমস্যা হয় বুলি কৈছিলে কিন্তু আৰু এটা কথা সুধিবলৈ বিচাৰিছোঁ কেতিয়াবা সচৰাচৰ শুনিবলৈ পোৱা যায় যে বেলেগ একো গাত বিষ নাই কিন্তু ভৰি বা আঁঠুৰ খুব বিষ বুলি শুনিবলৈ পোৱা যায় আৰু মেদবহুলতাৰ কাৰণে এনেকুৱা ধৰণৰ বিষ বা এনেকুৱা ধৰণৰ সমস্যাবিলাক হ'ব পাৰে নেকি আপুনি যিটো ক'লে মানে আঁঠুৰ বিষ অৰ্থাৎ এটা আঁঠুত বিষ হয় সেইটো মানে আপুনি এজ কেটেগরি কোনটোত বুলি কৈছে আপুনি কোনটোত ভাবিছে ইয়াং এজ ওল্ড এজ ওল্ড এজৰ সময়ত ওল্ড এজত ইজ মোষ্ট কমনলি ডিউ টু ডিজেনারেটিভ জয়েন্ট ডিজিজেস অস্টিও আর্থ্রাইটিস বা কেতিয়াবা ক্রিস্টেল ইন্ডিউজ আর্থ্রাইটিস ইউরিক এসিড মানে গাউট সিউডো গাউট এনেকুৱা কিছুমান কন্ডিশনস আছে য'ত মানে ক্রিস্টেল আর্থ্রাইটিস হয় ডায়াবেটিছ থকা পেচেন্টসবিলাকৰ আর্থ্রাইটিস হ'ব পাৰে চার্কট জয়েন্টস বুলি কয় সো দিজ আর নট টাইপছ আই মিন এইবিলাক ধৰণৰ এটা টাইপছ য'ত ইউ কেন ফাইণ্ড জইণ্ট পেইন মষ্ট কমন বাট ইজ অষ্টিঅ' আৰ্থ্ৰাইটিছ এজ ৰিলেটিভ যিটো হয় সেইটোত সাধাৰণতে এটা আঁঠুত হ'ব ধৰক বা কেতিয়াবা দুটা আঁঠুতেই হ'ব ষ্টেয়াৰ্ছ বগাব তেওঁ কষ্ট পাব ষ্টেয়াৰ্ছৰ পৰা নামোতে কষ্ট হ'ব তেওঁ বহিলে উঠিব দিগদাৰি পাব গাঁঠিটো কেতিয়াবা ফুলি যাব ছাডেনলি এনেকৈ খুব ফুলি থাকে গৰম হৈ যায় সেইবিলাক কিন্তু অষ্টিঅ'আৰ্থ্ৰাইটিছৰ লক্ষণ হ'ব পাৰে আমাৰ হাতত সময় নাই পাতিবলগীয়া বহুতো কথা আছিলে কিন্তু সময়ে অনুমতি নিদিয়ে গতিকে আপুনি অনুষ্ঠানটিলৈ আহিলে বহুতো কথা জনালে তাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ প্ৰিয় দৰ্শক এয়া আছিলে আমাৰ আজিৰ অতিথি অস্থিৰোগ বিশেষজ্ঞ ডক্টৰ নীলিম কুমাৰ ডেকা তেওঁৰ পৰা বহুতো কথা আপোনালোকেও জানিবলৈ পালে বুলি আশা ৰাখিছোঁ পিছে আজিলৈ অনুষ্ঠানটিৰ পৰা বিদায় লোৱাৰ সময় হৈ গ'ল মই ৰেখাই আজিলৈ এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ অমৃতাঞ্জন স্ট্রং ডাবল পাওয়ার গডরেজ ইজি উইন্টার ওয়াশ উলেন্স কাহে রগ্রোমা টেক ইট ইজি রূপা টরিডো প্রিমিয়াম থার্মেলস পুরে পরিবার কে লিয়ে একনে স্টার একনিকা স্পেশালিস্ট হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি লিয়া আগরবত্তি টিভিএস আপাচি আরটিআর ইন্ডিগো ফ্লোর কোট পেইন্টস ফ্ল্যামিঙ্গো আর সাইকেল পিওর আগরবত্তি